ইউটিউবৰ এই বিশাল জগতখন আপোনালোকে স্বাগতম জনাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক মাত্ৰ এইটোৱে কথা ক'বলৈ আহিছোঁ যে মই এইকেইদিন মোৰ এই চেনেলটোত ভাল ভাল ভিডিঅ' দিব পৰা নাই, মানে ভিডিঅ' কণ্টিনিউকৈ নিয়মিতভাৱে দিব পৰা নাই, এইটো কাৰণেই যে মই এইকেইদিন মানে বাৰিষাত ব্যস্ত আছোঁ, খেতি পথাৰত ব্যস্ত আছোঁ। আৰু এতিয়া আপোনালোকে নিশ্চয় দেখিছেই, মানে মই ইয়াতে পথাৰত মানে এই ভিডিঅ'টো বনাবলৈ আহিছোঁ, তো সেইকাৰণে সময় পোৱা নাছিলোঁ দিনটোত। আৰু হয়তো এই ভিডিঅ'টো আপোনালোকৰ কাষলৈ আগবঢ়াই দিয়ালৈকে হয়তো 11-12 বাজি যাব পাৰিছে, আজি ইডিট কৰি আপলোড দিয়ালৈকে কিবা কিবি কৰালৈকে। তো এনেকুৱা মানে মোৰ সময়টো এইকেইদিন এনেকুৱা হৈ পৰিছে, মই একেবাৰে সময় পোৱা নাই। আৰু দেখিছে বাৰিষাৰ বতৰ, অলপমান খেতি আছে, তো সেইখিনি কৰিবই লাগিব। আৰু যিহেতু ঘৰতো ইমান মানুহ নাই, সেইটো কিবা নাই, জনসংখ্যা বৃদ্ধি, মানুহ বেছি হ'লে তো এইবিলাক কিবা কিবি কথা, মুঠতে এইকেইদিন সময় পোৱা নাই, খেতিপথাৰ লাগি আছোঁ, এইটো কাৰণে ভিডিঅ' আপলোড মানে তেনেকৈ দিব পৰা নাই। আৰু ভৱিষ্যতে এই চেনেলটোত মই যিমান পাৰোঁ সিমান নিয়মিতভাৱে ভিডিঅ' আপলোড দিবলৈ মানে চেষ্টা কৰিম, আৰু ভালতকৈ ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। মই জানো যোৱা আগৰকেইটা ভিডিঅ' ইমান মানে তেনেকুৱা হোৱা নাই, মই যিমানকেইটা এতিয়ালৈকে ভিডিঅ' দিছিলোঁ ইমান ভাল হোৱা নাই, কিন্তু অনাগত সময়ত কেইবাটাও ডাঙৰ পৰিকল্পনা কৰি থৈছোঁ, আপোনালোকক সেইবিলাক মানে পৰিকল্পনা আপোনালোকৰ আগত আগবঢ়াই দিবলৈ চেষ্টা কৰিম। আৰু আশা কৰিছোঁ আপোনালোকেও আপোনালোকৰ যি এতিয়ালৈকে যিমান মোক আপোনালোকৰ মৰমৰ সঁহাৰি দিছিলে তেনেকৈ সেইবিলাক সেই মৰমৰ সঁহাৰিবিলাক আগলৈও পাই থাকিম, আৰু মই চেনেলটো যিমান পাৰি সিমান ভাল কৰিবলৈ চেষ্টা কৰিম। তো এইখিনি আজিৰ এই ভিডিঅ'টোত ক'বলগীয়া মূল কথাখিনি। আৰু শেষত মই কওঁ যে এইকেইদিন বাৰিষাৰ বতৰ, যিহেতু সকলোতে অসমত বাৰিষা আহিলে তেনেকৈ খেতি আহে, ধান খেতি আহে আৰু গোটেই অসমখন সেউজীয়া হৈ পৰে সোণগুটিৰে, কিন্তু লগতে বানপানীও হয়। আপোনালোকে নিশ্চয় জানে বানপানী অসমৰ এটা ডাঙৰ সমস্যা, এটা মানে চিৰদিন ভুগি অহা এটা সমস্যা। গতিকে সকলোৱে ভালে কুশলে থাকি আছে বুলি আশা কৰিছোঁ, আৰু থাকিব বুলি আশা কৰিছোঁ। আৰু কি ক'ম, বাৰিষাৰ বতৰত বজ্ৰপাত এটা খুব ডাঙৰ এটা মানে প্ৰাকৃতিক দুৰ্ঘটনা, তাৰ পৰা আমি সকলোৱে ইয়াতে যিমান পাৰি সিমান মানে ভালে থাকিবলৈ চেষ্টা কৰা উচিত, বজ্ৰপাতৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰা উচিত। আৰু যিটো বানপানীৰ বিষয়টো মানে আমি খবৰ পায়েই থাকোঁ, আৰু আমাক কেনেকৈ মেছেজ পঠিয়াই থাকে মোবাইল কোম্পানীবিলাকে, এই ওখ জেগাত থাকোঁ কিবা কিবি সেইবিলাক। আৰু কথা কওঁ যে বানপানীত সময়ত আমি যিহেতু আমি ওখ ঠাইত থাকিব লাগে, ওখ ঠাই আটাইতকৈ অসমৰ মানে বানপানীৰ সময়ত নিৰাপদ ঠাই কোনটো আপোনালোকে জানেনে? অসমৰ সেই ৰাস্তাত থকা কিবাবিলাক স্পীড ব্ৰেকাৰবিলাক একদম মানে নক'বাৰি কি ওখ ওখ, সেইবিলাক সেইবিলাকত থাকিলেও মানে মানুহ বাচিব। কাজিৰঙাৰ স্পীড ব্ৰেকাৰবোৰতো থাকে, কাজিৰঙাত স্পীড ব্ৰেকাৰ আছেনে নাজানো, বহুত দিন যোৱা নাই। চ' সেই তেনেহেন কথা আৰু, অলপ জোকিং কৰিলোঁ, বেয়া নাপায় যেন। আৰু বৰ্তমান আপোনালোকৰ ফালে বাৰিষা কেনেকুৱা বাৰু? আপোনালোকৰ ফালে বাৰিষা নগাঁৱত, মৰিগাঁৱত, যোৰহাটত, শিৱসাগৰত, আৰু ধেমাজি লখিমপুৰত, কাছাৰত, হাইলাকান্দিত, নলবাৰীত, আৰু বৰপেটাত, গোৱালপাৰাত, কেনেকুৱা বাৰু? কাছা, কোকৰাঝাৰ, চিৰাং, বাক্সা, ধুবুৰী, কেনেকুৱা বাৰু বাৰিষা আপোনালোকৰ? সকলোৱে বাৰিষাত নামিছেনে? চাওক, এই বাৰিষাৰ বতৰটো খুবেই মানে বাৰিষা যিটো এই কালটো খুবেই অসমবাসীৰ বাবে খুবেই গুৰুত্বপূৰ্ণ বুলি ভাবোঁ। বিশেষকৈ মানে চহৰৰ নগৰত বাস কৰা মানুহসকলৰ বাবে মই খুবেই গুৰুত্বপূৰ্ণ বুলি ভাবোঁ, কাৰণ আমি খেতি কৰিলে আপোনালোকে খাব পাব, তো সেইটোৱে আৰু। আৰু আমি আপোনালোকে কিনিলেহে আমাৰ ধানটো মানে কিবা হ'ব, বিক্ৰী যাব, ঠিক তেনেকুৱা আৰু আমাৰ এটা মানে সামঞ্জস্য আছে। কিন্তু মই ভাবোঁ যে চহৰৰ মানুহবোৰ গাঁৱলৈ এবাৰ আহিব লাগে, যে ধান খেতি কেনেদৰে কৰা হয় আৰু কেনেকুৱা সেইবিলাক আৰু মানে, তো সেইবিলাক আহক, আপোনালোকে আহক আপোনালোকৰ মামা মামী ঘৰলৈ, ককা আইতাৰ ঘৰলৈ, খুৰা খুৰী ঘৰলৈ ফুৰিবলৈ আহক গাঁৱৰ ঘৰলৈ। আৰু যদি গাঁৱত আপোনালোকৰ কোনো আত্মীয় কুটুম নাই তেনেহ'লে মোৰ ঘৰলৈ আহক, আমাৰ ঘৰলৈ আহক, অলপমান খেতি আছে, আমি সকলোৱে লগে ভাগে একেলগে কৰিম আৰু। আৰু সকলোৱে শাওনৰ পথাৰত বোকা ফালি ফালি খেতি কৰিম, জুবিন দাই কোৱাৰ দৰে শাওনৰে পথাৰত বোকা ফালি ফালি, সেই তেনেকুৱা আৰু, সকলোৱে আহক। আৰু কিনো ক'ম, ভিডিঅ'টো সামৰিব লাগিব। আৰু আপোনালোকক মই কথা দিছোঁ যে অনাগত সময়ত মই এই চেনেলটোত ভালতকৈ ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, নিয়মিতভাৱে চেষ্টা কৰিম। আৰু এইকেইদিন মাত্ৰ মোক অলপ আপোনালোকৰ সঁহাৰি লাগিব, অলপ ছাপৰ্ট লাগিব। এইকেইদিন মই ইমান কণ্টিনিউ ভিডিঅ' দিব নোৱাৰিম, হয়তো নিয়মিতভাৱে ভিডিঅ' দিব নোৱাৰিম, তো সেইটোৱে, কিন্তু চেষ্টা কৰিম। কিন্তু অনাগত সময়ত
কেইবাটাও ডাঙৰ পৰিকল্পনা আছে আপোনালোকৰ বাবে, এই চেনেলটোৰ বাবে। তেনেহ'লে বলক এইখিনিতে, ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু মোৰ চেনেলটোৰ ভিডিঅ' আপোনালোকৰ ইউটিউবত সৰ্বপ্ৰথমে পাই থাকিবলৈ, চাই থাকিবলৈ মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। তেনেহ'লে আজিলৈ আহিছোঁ, জয় জৱান জয় কিষাণ, মহিলা কবি বহুত বহুত সন্মান, আৰু ছেফ নেচাৰ ছেফ লাইফ। এইকেইদিন গৰমৰ লগতে বানপানী আহিছে, দিয়ক সকলোৱে ভালদৰে থাকক, আহিছোঁ দিয়ক।